ladies and gentlemen, I have always wondered that when a newborn is given a name, Namkaran, does the name also indicate the infant's future? Is something inherent in that name? देखिए, एक नाम जहन में आ रहा है, फारसी नाम है, it's a Persian name. उसका अर्थ है बेहतरीन से भी बेहतर, better than the best. It also means something that touches the sky. And the Persian name is Zubin. That's just a name. But Zubin Garg means the person for whom sky is not the limit. There is not a department of music he has not mastered. Singer, songwriter, composer, producer, actor, director, screenwriter, poet, and a philanthropist. Although he is actually also accused of spreading heart-throbo ties among his millions of fans. Ladies and gentlemen, one of the names Assam today is known by the world over, Zubin Garg. পাতি শুনো মই বুজিব নোৱাৰো চকু মেলি চাও মই মনিব নোৱাৰো চকু মুদি ভাবো মই ধৰিব নোৱাৰো হাজাৰ পাহাৰ মই বগাব নেজানো নিশাৰ চিঞৰটিৰ প্ৰতিধ্বনি শুনো মই এই যে সিভিল ওয়ার এটা কব বিচাৰিছে যে বঙালী অসমীয়া হিন্দু মুছলিম সেইবোৰ ইয়াত নহ'ব আমি এটা সব আছো ইয়াত খ্ৰীষ্টিয়ানো আছে ইয়াত বুদ্ধিষ্ট আছে মুছলিম আছে অসমীয়া আছে বঙালী আছে সব আছে ইয়াত সব একেলগে লগ লাগিছো আমি কিবা এটা ডিসিশন লম এইটো মই সমঞ্জল লাগ দিছো কাৰণ সমঞ্জল ডাঙৰ তেওঁলোকে কথা পাতি ডিসিশন ল'ব মই লগত আছো খালি কথাটো হ'ল সেইটো মই গান গোৱাটো মই কংগ্ৰেছৰ গানো গাইছোঁ ডাঙৰ কথা নাই মই সেইটো প্ৰথম নে কৈছিলোঁ মই জিকুতে এতিয়া বিজি নহ'লে যদি গণ্ডগোল হয় প্ৰথম গণ্ডগোল কৰা মানুহটো কিন্তু জুবিন গাৰ্গ হ'ব মই সেইটো কথা ইয়াত কৈছোঁ সেইকাৰণে যে লংকাত যি যায় সেই ৰাৱণে হৈ যায় সেইটো বিশ্বাস কৰি লাভ নাই সেইকাৰণে মই গান লিখিছোঁ নহয় পলিটিক্স নকৰিবা বন্ধু মন্ত্ৰী এম এল এ চব পাপৰ শব্দটো বেছি সদায় আছোঁ অসমীয়া ৰাইজৰ কাৰণে সদায় আছোঁ আপনাকে ডাঙৰ ভুল কৰিলো বিজেপি গালো ভাগ্য পালে জিবি গালো বিজেপিটো কামে নাযায় এনেই শুই থাকে কোভিড থাকে আৰু এই বিজেপিক যেনেকে গান গাই পেলাই জিকাইছিলো এইবাৰ হৰুৱাম কিন্তু এইবাৰ আকৌ গান গাই হৰুৱাম পলিটিক্স নকৰিবা বন্ধু আকৌ এবাৰ কলো কংগ্ৰেছৰ চৰকাৰ সকলোৱে সহযোগ কৰিব জেবি দেখিছোঁ সকলখিনি একেই সব লংকাত গ'লে ৰাৱণ হৈ যায় প্ৰথম কথা গতিকে সেইটো বস্তু বাৰে বাৰে নহ'ব বাৰে বাৰে গোটেই জীৱনটো যদি এইটো চাই থাকিবলৈকে জন্ম হৈছোঁ আৰু তেনেহ'লে বেলেগ দেশত গুচি যোৱা ভাল বেলেগ জেগাত গুচি যোৱা ভাল গতিকে কিন্তু যাব মন নাই অসম এৰি প্ৰথম কথা আৰু এইটো নিজৰ দায়িত্ব বুলি হ'ব আমাৰ যে কিবা এটা বেয়া হৈছে অসমৰ কাৰণে সেইটো কাৰণে ওলাই আহিছোঁ মই কোনো ৰাজনীতিবিদো নহয় মই ৰাজনীতিৰ লগত জড়িতও নহয় মই কংগ্ৰেছীও নহয় বিজেপিও নহয় মই এজিপিও নহয় প্ৰথম কথা NRC পিছত কে পিছত MPR তাৰপিছত কি হয় নাজানো মই ফটকে খং উঠিলে বেয়া শব্দ ওলাই যাম মোৰ মুখৰ পৰা চৰি আজি নকওঁ সেই বেয়া শব্দলৈ যোৱাৰ পৰিৱেশটো সৃষ্টি কৰিছে কোনে এইটো বিজেপিয়ে কৰিছে প্ৰথম কথা বহুতে মনে মনে ভিতৰত থৈ দিয়ে ক'বলৈ বেয়া পায় ষ্টেজত নকয় মই কৈ দিওঁ মই ভয় কৰা মানুহ নহয় কাকো ভয়ো নকৰোঁ কাকো খাতিৰো নকৰোঁ ধ্যানতা খাতিৰ নকৰোঁ কাকো বিজেপি হওক চিষ্টেমৰ এগেইনষ্টত চিষ্টেমে যেতিয়া বেয়া বস্তু কয় বেয়া কথা কয় তাক মাৰিব লাগে মই মাৰপিট কৰিবলৈ কোৱা নিদিয়ে চৰি কিন্তু fight, revolt against the bad things. Beshi Gandhi Party holo no hobo.
আমি গান্ধীবাদী বিশ্বাস কৰোঁ বাৰু য়েছ কিন্তু অকণ খং লাগে অকণ খংটো অকণ থাকেতো মোৰ থাকে না চবৰ থাকে আপোনালোকৰ মাজৰ পৰা আমি শিল্পী হৈছো আকৌ আপোনালোকৰ মাজতে গুচি যাম এতিয়া মুখ্যমন্ত্ৰী হেলিকপ্টাৰ থাকে আমাৰতো নাই তেওঁ বানপানী হলেও হেলিকপ্টাৰ যায় আমি ৰাস্তাত যাওঁ আকৌ গালি পাৰিম জানো গালি পাই পাই মানে গীত লগা হৈ গৈছে আৰু খালি এটাই কম ঘেণ্টা খাতি নকৰো ঘেণ্টা খাতি নকৰো কেতিয়া লাগে আচলতে একো নাই কেব গৈ কে হ'ল পিছফালে লাটো লগাই দিলে হ'ল বিজেপি মানে পইচাটো তাত কেতিয়াও কেতিয়াও মানে ব্ৰেইনটো অলৱেজ ইউজ অফ ব্ৰেইন এইবোৰ চব পইচাপাতি মানুহ বিজেপি মই যেতিয়া বিজেপি গান গাইছিলো মোক পইচা দিছিলে কিন্তু মই 2 লাখ টকা লৈছিলো এটা গানৰ কাৰণে মই স্পষ্ট কৰি মই ক'লো সঁচা কথা কওঁ কি গান আছিলে কিবা কি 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 খবৰ কি খবৰ গান নিজৰ জয় গান গাই জানো মানুহে নাগায় নহয় মই তেতিয়া ভাবিছিলো দেই মনটো এইটো কি কি কেছ খেলিছে এইটো হ'ব 2 লাখ টকা দিছে যে লক্ষী ঘৰলৈ আহিছে ঠিক আছে মই 18 বছৰ মানুহক দি দিওঁ চ' লাইক আৰু আমাৰ কি নাম আমাৰ হিমন্ত দা এই নামবিলাক পাহৰি গৈছে হিমন্ত দাই কিবা গান এটা বনাইছিলে সেইটো মই গাইছো কিবা নাজানো কৃষ্ণ কৃষ্ণ লৈ পেলাই মানে কৃষ্ণৰ পিছতে মানে হিমন্ত দা সেইটো মই গাইছো দেই সেইটো কাৰণে পইচা দিছে মোক একো নাই কেতিয়াবা পইচাখিনি আকৌ ঘূৰাই দিছো মনত তেওঁলোকে যে এতিয়া 50,000 টকাকে বোলে দিব বোলে শিল্পীসকলক সেইটো মই সদায় দি থাকো সদায় খা খুলিত মই দিয়ে থাকো খা খুলি আহিলে হ'ল মানুহ 50,000 60,000 1 লাখ 1.5 লাখ মাই ডগ সেইটো দিয়ে থাকো এইটো কি দাম কথাটো এইটো যিমান পাৰো দিওঁ যেতিয়া নোৱাৰো নিদিওঁ বুলি কওঁ মোৰ আজি পইচা নাই মই মোৰ ড্ৰাইভাৰটোক কওঁ ডাইৰেক্ট চেম মই সদায় আপোনালোকৰ লগত আপোনালোকৰ মাজত আছো আপোনালোকৰ কাৰণে যুদ্ধ কৰিম সেইবিলাক কোনো পলিটিক্স নকৰিবা বন্ধু তাৰপিছত মই কিয় পলিটিক্স যাম আমি ফুল অফ ৱাৰ্ড মানুহ আৰ্টিষ্ট সদায় মানুহৰ লগত থাকিব লাগে